নমস্কাৰ বন্ধুসকল, আজি মই বনাব লৈছোঁ চপ, কোমোৰাৰ চপ। এইটো মই কোমোৰা এটা লৈ আনিছোঁ আৰু ইয়াৰে মই কাটি ধুনীয়াকৈ চপ বনাম। গতিকে দেৰি নকৰি আহকচোন আমি বনাওঁ। কোমোৰাটো দীঘলীয়া চাইজৰ হ'লে ভাল আৰু এইটো মই জোখমতে আনিছোঁ। এতিয়া মই এইটো কাটি বাকলিটো গুচাই ৰেডি কৰি ল'ম। আৰু মই দুফাল কৰি ল'লোঁ। এতিয়া মই জোখমতে কাটি ল'ম। মই গোটেইখিনি ৰেডি কৰি ল'লোঁ এনেকৈ, আৰু এতিয়া মই আকৌ মাজেৰে অলপ কাটি ল'ম। এনেকৈ মই কাটি লৈছোঁ আৰু গোটেইখিনি এনেকৈয়ে মই কাটি ল'ম। গোটেইখিনি এনেকৈয়ে কাটি ল'লোঁ আৰু এতিয়া মই অলপ 5 মিনিটমান সময় এইখিনি গৰম পানীত সিজাই ল'ম। এতিয়া মই কেৰাহী এটাত পানী দি দিছিলোঁ 2 গিলাচ আৰু উতলিছে। মই ইয়াত কোমোৰাখিনি দি দিম। মই প্ৰায় 5 মিনিটমান সময় সিজাই ল'ম। বহুত বেছিও সিজাব নালাগে। কোমোৰাখিনি সিজিবলৈ দিছোঁ আৰু ইয়াৰ মাজত মই মছলা দি চপ বনাম। গতিকে মই মছলাখিনি তৈয়াৰ কৰি লওঁ। আৰু মছলা বনাবৰ কাৰণে মই লৈছোঁ মগু দালি 1 কাপ, আৰু মই 2 ঘণ্টামান সময় তিয়াই থৈ মই ধুই কৰি লৈছোঁ আৰু এইখিনি মই মিক্সিত গুড়ি কৰি ল'ম। লগতে দাইলৰ লগতে মই মিক্সিত গুড়ি কৰিবৰ কাৰণে জলকীয়া 3টা দিছোঁ, আদা 2 টুকুৰ দিছোঁ আৰু নহৰু কেইফুটামান দি দিছোঁ আৰু পিঁয়াজ দিম মই। পিঁয়াজ মই ডাঙৰ চাইজৰ পিঁয়াজ 2টা লৈছোঁ আৰু এইখিনি গোটেইখিনি মই মিক্সিত গুড়ি কৰি ল'ম। আৰু মোৰ কোমোৰা 5 মিনিটমান সিজিলে আৰু বেছি সিজিব নালাগে, গতিকে মই নমাই লৈছোঁ। ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম আৰু বাকী মছলা মই তৈয়াৰ কৰিম। এতিয়া মোৰ কেৰাহী গৰম হৈছে আৰু এতিয়া মই তেল দি দিম আৰু তেল গৰম হোৱাৰ লগতে ক'লা জিৰা আৰু বগা সৰিয়হ দি দিছোঁ। আৰু পিচি লোৱা মই আদা, নহৰু আৰু দাইল এইখিনি দি দিলোঁ আৰু কাশ্মীৰী জলকীয়া অলপ দি দিলোঁ। জিৰা গুড়ি, ধনিয়া গুড়ি অলপ দি দিছোঁ আৰু এইখিনি মই ধুনীয়াকৈ লৰাই দিম। লগতে মই নিমখো দি দিলোঁ। মই এতিয়া এইখিনি নমাই ল'ম। আৰু এতিয়া মই ইয়াত মছলা ভৰাই দিম। এনেকৈ মই মছলা ভৰাই দিলোঁ আৰু গোটেইখিনি মই এনেকৈ ৰেডি কৰি ল'ম। মোৰ ভাজি সোমাই দি ৰেডি হৈ গ'ল গোটেইখিনি, আৰু এতিয়া মই বেচনত ডুবাই ভাজিম। বাতি এটা লৈছোঁ আৰু বাতিত
মই বেচন লৈ লৈছোঁ অলপ। আৰু 3 চামুচ বেচন লৈ ল'লোঁ। আৰু অকণমান নিমখ দি দিম। আৰু এইখিনি মোৰ গোটেইখিনি মিলাই হ'ল। আৰু এতিয়া মই অলপ অলপকৈ পানী দিম। আৰু অকণমান হালধি দি লৈছোঁ মই। আৰু এতিয়া গোটেইখিনি মই মিলাই ল'ম। এতিয়া মই গেছত কেৰাহীটো গৰম হৈছে আৰু লগতে মই এতিয়া তেল দি দিম। মই সৰিয়হৰ তেল লৈছোঁ। আৰু তেল গৰম হ'বৰ কাৰণে ৰখাইছোঁ। আৰু মই এতিয়া এপিচ লৈ মই বেচনত ডুবাই দি দিছোঁ। এনেকৈ ডুবাই দি দিছোঁ মই। আৰু তেল গৰম হোৱাত এটা এটাকৈ মই দি দিম। আৰু মোৰ চব এইকেইটা হৈ গৈছে। মই এনেকৈ নমাই ল'ম।